Namaskar. আপনা লোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি এটা নতুন ভিডিও আপোনালোকৰ মাজলৈ লৈ আনিছো এই ভিডিওটোত আমি কথা পাতিম বগা স্ৰাবৰ বিষয়ে অৰ্থাৎ হোৱাইট ডিসচাৰ্জৰ ওপৰত বহু মহিলাৰে এটো এটা সমস্যা যে বগা স্ৰাবৰ সমস্যায় বহুত দিগদাৰি থাকে বা চিন্তিত হৈ পৰে সেইবাবে আজি এই ভিডিওৰ যোগেৰে আমি কেটামান কথাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম প্ৰথমটো হৈছে যে এই বগা স্ৰাব কিমান পৰিমাণে আৰু কেনেকুৱা ধৰণৰ হোৱাটো নৰ্মেল হয় আৰু এবনৰ্মেল হিচাপে কেতিয়া আমি গণ্য কৰিব পাৰোঁ লগতে ঘৰুৱা কি কি ট্ৰিটমেণ্ট আছে সেইখিনি বিষয়ে জানিম মেডিকেল ট্ৰিটমেণ্ট কি আছে বা কেতিয়া দৰকাৰ পৰে সেইখিনি বিষয়ে জানিম যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ বগা স্ৰাব মহিলাৰ বাবে ঋতুচক্ৰৰ এটা স্বাভাৱিক আৰু স্বাস্থ্যকৰ অংশ হয় এই বগা স্ৰাবটো যেতিয়া পনীয়া আৰু গাখীৰৰ দৰে গোন্ধ নথকা ওলায় সেইটো সম্পূৰ্ণ নৰ্মেল হয় আৰু বিশেষকৈ অভিউলেশ্যনৰ সময়ত এই বগা স্ৰাবটো বেছিকৈ দেখা পোৱা যায় অভিউলেশ্যনৰ সময় কোনটো হয় সেইটো হৈছে মাহেকীয়া হোৱাৰ 10 দিনৰ পৰা 14 দিনৰ ভিতৰত হোৱাটো স্বাভাৱিক হয় এই বগা স্ৰাব বা হোৱাইট ডিসচাৰ্জটো স্বাভাৱিক বুলি কিয় কোৱা হৈছে কাৰণ ইয়াক ইউটেৰাছ আৰু ভেজাইনাৰ দ্বাৰা প্ৰস্তুত কৰে আৰু যিটো এই বগা স্ৰাব উৎপন্ন হয় সেইটোৱে আমাৰ ভেজাইনেল অংশখিনি চাফা কৰি ৰাখিবলৈ সহায় কৰে বেক্টেৰিয়া ফাংগাছ ইত্যাদিৰ পৰা বচাই ৰাখে আৰু লগতে লিউব্ৰিকেশ্যনৰ ক্ষেত্ৰতো বহু ক্ষেত্ৰত সহায় কৰা দেখা পোৱা যায় এতিয়াতো আমি গম পালোঁ যে অভিউলেশ্যনৰ সময়ত অৰ্থাৎ মাহেকীয়া হোৱাৰ 14 দিনলৈকে আমাৰ বগা স্ৰাব হ'ব পাৰে আৰু লগতে মাহেকীয়াৰ সময়তো এই বগা স্ৰাব হ'ব পাৰে সাধাৰণতে মাহেকীয়াৰ সময়ত আৰু মাহেকীয়াৰ আগে পিছে বেছিকৈ হোৱাটো স্বাভাৱিক বুলি ধৰিব পৰা যায় এতিয়া জানিবলৈ চেষ্টা কৰোঁ যে এই বগা স্ৰাব কিয় হয় বা কেনেকৈ হয় বা বেছি কেনেকৈ হয় প্ৰথম কথা হ'ল যে যেতিয়াই হৰ্মনেল চেঞ্জেছ হয় তেতিয়া এই বগা স্ৰাব কম বেছি হ'ব পাৰে আৰু সেইবাবে কোৱা হৈছে যে মাহেকীয়া সময়ত প্ৰেগনেঞ্চিৰ সময়ত এইখিনি সময়ত সাধাৰণতে হৰ্মনেল চেঞ্জেছ বেছিকৈ দেখা পোৱা যায় আৰু সেইবাবে ওপৰতল এই বগা স্ৰাবৰ হ'ব পাৰে কিন্তু কেতিয়াবা এই বগা স্ৰাব বহুত বেছিকৈ সকলো সময়তে হৈ থাকিব পাৰে বা এই বগা স্ৰাব খুব বেছিকৈ গোন্ধাবলৈ লয় বা সাধাৰণতে গাখীৰৰ দৰে বগা বা অকণমান ক্ৰীম ৰঙতকৈ সলনি হৈ পেলাই যদি সেউজীয়া ৰঙৰ হৈ পৰে বা খুব বেছি দাঁত হালধীয়া ৰঙৰ হৈ পৰে তেনেহ'লে ই হয়তো আমাৰ কিবা ইনফেকশ্যনৰ আগজাননী হ'ব পাৰে সাধাৰণতে এই বগা স্ৰাবৰ সলনি যদি সকলো সময়তে হৈ থাকে আৰু লগতে ভেজাইনেল অংশত খজুৱতি হয় পুৰণি হয় পেটৰ বিষ হয় গোন্ধ হয় তেনে ক্ষেত্ৰত আমি জানিব লাগে যে ই স্বাভাৱিক নহয় আৰু ইয়াক কেয়াৰ লোৱাটো প্ৰয়োজনীয় এতিয়া গম পালোঁ হৰ্মনেল চেঞ্জ আৰু ইনফেকশ্যনৰ বাবেতো সলনি হয়েই তাৰ উপৰিও কিছুমান মেডিকেল প্ৰব্লেমৰ ক্ষেত্ৰতো হোৱাইট ডিচাৰ্জ হয়তো বেছিকৈ হ'ব পাৰে আৰু সেই মেডিকেল প্ৰব্লেমকেইটা হৈছে থাইৰয়ডৰ প্ৰব্লেম বা ডায়েবেটিছৰ প্ৰব্লেম যদি আছে তেনে ক্ষেত্ৰতো আমাৰ হৰ্মনেল চেঞ্জেছৰ ফলত এই হোৱাইট ডিচাৰ্জৰ খেলি মেলি হোৱা দেখা পোৱা যায় ইয়াৰ উপৰিও কিছুমান দৰৱ যেনেকৈ ধৰি লওক এণ্টিবায়'টিক যদি আমি বহুত দিনৰ পৰা খাই থাকোঁ তেনেহ'লে ই আমাৰ বেক্টেৰিয়াৰ গ্ৰ'থটো খেলি মেলি কৰি দিব পাৰে বা ভাল বেক্টেৰিয়া বেয়া বেক্টেৰিয়াৰ মাজত বেলেঞ্চটো নাইকিয়া হৈ যাব পাৰে আৰু তাৰ ফলতো হোৱাইট ডিচাৰ্জটো বেছিকৈ হোৱা দেখা পোৱা যাব পাৰে এতিয়া এই গোন্ধাই থকা লক্ষণ বা খুব বেছিকৈ হোৱা লক্ষণ বা ৰং সলনি হ'লে হোৱাইট ডিচাৰ্জৰ যদি ৰং সলনি হৈ ওলাইছে তেনেকুৱা কিছুমান লক্ষণসমূহ যদি দেখিছে তেনেহ'লে আমি ইয়াৰ ট্ৰিটমেণ্ট লোৱাটো প্ৰয়োজনীয় কেনেধৰণে ট্ৰিটমেণ্ট ল'ব লাগে যিটো প্ৰব্লেমৰ কাৰণে হ'ব পাৰে যেনেকৈ ধৰি লওক ইনফেকশ্যনৰ কাৰণে হৈছে বা যি কাৰণতে হ'ব সেইটো ডক্টৰ এজনে চাই পেলাই ক'ব পাৰিব আৰু সেই পিছফালে লুকাই থকা মেইন কাৰণটোক ট্ৰিটমেণ্ট কৰিবলৈ ল'ব লাগিব যদি হৰ্মনেল চেঞ্জেছ হয় হৰ্মন ঠিক কৰিব লাগিব যদি ইনফেকশ্যনৰ বাবে হয় তেনেহ'লে ইনফেকশ্যন কমাবলৈও দৰৱ খাব লাগিব সাধাৰণতে আটাইতকৈ বেছি দেখিবলৈ পোৱা যায় ইনফেকশ্যনৰ প্ৰব্লেমৰ বাবে এই প্ৰব্লেমটো বেছিকৈ হোৱা দেখা পোৱা যায় আৰু সেই সময়ত সাধাৰণতে অলপ পুৰণি বা জ্বলা পোৰা বা খজুৱতি এনেকুৱা ধৰণৰ ভেজাইনেল অংশত হ'ব পাৰে এনেকুৱা প্ৰব্লেম যদি হৈছে আমি ঘৰুৱাভাৱে কিখিনি আমি কেয়াৰ লোৱাটো দৰকাৰী সেইটো জনাটো প্ৰয়োজনীয় কাৰণ দৰৱটোতো খাবলগীয়া হ'ব পাৰে কিন্তু কেতিয়াবা এই ঘৰুৱা পদ্ধতিসমূহেও ঠিক কৰি দিব পাৰে বা যদি দৰৱ খাইছে তেনে ক্ষেত্ৰতো ঘৰুৱা পদ্ধতি নিশ্চয় ফ'ল' কৰিব পাৰে কাৰণ ই আমাক নেচাৰেলি ঠিক কৰিবলৈ সহায় কৰিব প্ৰথমটো খাদ্য হৈছে দৈ আৰু দৈ এইটো ক্ষেত্ৰত বহুত সহায় কৰিব দিনত এবাৰ সৰু বাতি এটা দুপৰীয়া সময়ত দৈ খাবলৈ চেষ্টা কৰিব কাৰণ দৈত এনেকুৱা কিছুমান বেক্টেৰিয়া থাকে যিবোৰে আমাৰ ইনফেকশ্যনৰ এগেইনষ্টত ফাইট কৰিবলৈ সহায় কৰে ই প্ৰ'বায়'টিক হিচাপে কাম কৰে আৰু যিমানে আমি দৈ খাম সিমানে আমাৰ বেক্টেৰিয়া ভাল বেক্টেৰিয়াবোৰ গ্ৰ' হ'ব আৰু বেয়া বেক্টেৰিয়াবোৰ কমি আহিব আৰু তেতিয়া আমাৰ ইনফেকশ্যনৰ বাবে যিবোৰ হোৱাইট ডিচাৰ্জ হয় বেক্টেৰিয়েল ইনফেকশ্যনেই হওক বা ভাইৰেল ইনফেকশ্যনেই হওক সকলো ধৰণৰ ইনফেকশ্যনৰ এগেইনষ্টত ফাইট কৰিব পৰা ক্ষমতা এই দৈ থাকে আৰু সেইবাবে ইয়াক দৰৱ হিচাপে এদিন দুদিনত হিচাপে খালে কাম নিদিব পাৰে কিন্তু দীঘলীয়াভাৱে যদি ইয়াক খাই থাকে দুমাহ ধৰি তিনিমাহ ধৰি ৰেগুলাৰলি খালে নিশ্চয় আপোনালোকে ভাল ফল পাব
ইয়া পিছৰটো খাদ্য হৈছে আমাৰ নহৰু নহৰুটো এণ্টিবেক্টেৰিয়েল আৰু এণ্টিফাংগাল প্ৰপাৰ্টি থকাৰ বাবে ইনফেকচনৰ এগেইনষ্টত ফাইট কৰিবলৈ সহায় কৰে আৰু বেছিভাগ সময়ে ভেজাইনেল ইনফেকচনৰ বাবে এই প্ৰব্লেম হোৱা দেখা পোৱা যায় আৰু ভেজাইনেল ইনফেকচনৰ ক্ষেত্ৰত এই নহৰুৱে আমাক বহু ক্ষেত্ৰত সহায় কৰিব পাৰে ৰাতি ভাত খোৱাৰ লগত আপোনালোকে 4-5 ফুটা নহৰু কেঁচাকৈ যদি খায় তাত থকা সেই এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিয়ে নিশ্চয় সহায় কৰিব এতিয়া যাওঁ পিছৰটো খাদ্যলৈ ইয়াৰ পিছৰটো হৈছে এপল চাইডাৰ ভিনেগাৰ এই এপল চাইডাৰ ভিনেগাৰ সাধাৰণতে এচিডিক হয় আৰু লগতে আমাৰ pH লেভেলটো কণ্ট্ৰল কৰিবলৈ সহায় কৰে আমাৰ শৰীৰৰ pH লেভেলটো কণ্ট্ৰল হৈ থাকিলে বহুগুণে এই ইনফেকচনৰ পৰা বাচি থাকিব পাৰি এই এপল চাইডাৰ ভিনেগাৰ খাই পেলাই আৰু লগতে শৰীৰত ব্যৱহাৰ কৰিও ইয়াৰ ভাল ফল পাব পাৰি কেনেধৰণে ব্যৱহাৰ কৰিব লাগে খোৱাটো আপোনালোকে জানেই ৰাতিপুৱাৰ সময়ত এগিলাচ পানীত সৰু 1 চামুচ এপল চাইডাৰ ভিনেগাৰ দি ল'লে আমাৰ শৰীৰৰ pH লেভেল কণ্ট্ৰল কৰিবলৈও সহায় কৰিব ডিটক্সিফিকেশ্যনতো সহায় কৰিব আৰু পেচাবৰ বাবেও বহুত ভাল হয় কিন্তু ইয়াক ব্যৱহাৰ যদি খোৱাৰ বাদে বেলেগ ধৰণে কৰিব বিচাৰিছে তেনেহ'লে গা ধোৱা পানীত এটা খাপ এপল চাইডাৰ ভিনেগাৰ দি দিলেও আৰু সেই পানীয়ে গা ধুই পেলাই আৰু ভেজাইনেল অংশত পৰিষ্কাৰকৈ ধুলে নিশ্চয় বহুতখিনি বেক্টেৰিয়েল ইনফেকচনৰ পৰা বাচিব পৰা যায় অৱশ্যে ইয়াক ডাইৰেক্ট কেতিয়াও ব্যৱহাৰ নকৰিব ইয়াক পানীত মিক্স কৰি পেলাই ধৰি লওক আপুনি এমগ পানী বেলেগকৈ লৈ ল'লে বাল্টিঙৰ পৰা আৰু তাত এনেকুৱা আধা কাপৰ পৰা একাপ এপল চাইডাৰ ভিনেগাৰ ঢালি পেলাই ডাইলুট কৰি ল'লে আৰু সেই পানীয়ে পৰিষ্কাৰকৈ ভেজাইনেল অংশ ধুই দিব পাৰিব একেধৰণে টি ট্ৰি অইলো ব্যৱহাৰ কৰিব পাৰি টি ট্ৰি অইল অতি সহজতে এমেজনত আপোনালোকে কিনিবলৈ পাব আৰু এই তেলটোতো আচলতে এণ্টিফাংগাল এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টি পোৱা যায় আৰু ইয়াকো খাব নালাগে ইয়াক সানিব পৰা যায় একেধৰণে এমগ পানীত আপোনালোকে অকণমান 2 ড্ৰপমান দিলেই হৈ যায় আৰু তাৰপিছতে মিক্স কৰি পেলাই ডাইলুট কৰি পেলাই ভেজাইনেল অংশত গা ধুওঁতে পৰিষ্কাৰকৈ ধুব পাৰিব ইয়াৰ পিছৰটো খাদ্যলৈ যাওঁ সেইটো হৈছে নিম নিম আমাৰ এণ্টিবেক্টেৰিয়েল এণ্টিফাংগাল বুলি আমি সকলোৱে জানো আমি সকলোৱে জানো যে আমাৰ চিকেন পক্স হওঁতেও বা আই ওলাওঁতেও এই নিমে কিমান দূৰ সহায় কৰে কাৰণ সেইসমূহো ভাইৰেল ইনফেকশ্যন হয় ভাইৰেল ইনফেকশ্যনসমূহৰ পৰা বাচিবৰ বাবে নিমে বহু ক্ষেত্ৰত সহায় কৰে বেক্টেৰিয়েল ইনফেকশ্যনতো বহুত ভাল কাম দিয়ে আৰু লগতে স্কিনৰ এলাৰ্জিৰ কাৰণেও বহুত ভাল হয় এই নিম ভেজাইনেল ডিছাৰ্জৰ বাবেও বহুত ভাল হয় নিম আপোনালোকে ভাজি পেলাইও খাব পাৰে নিমৰ পাত আমি সকলোৱে জানো যে শুকান কেৰাহীত ভাজি পেলাই খাবলৈ বহুত ভাল লাগে আৰু লগতে স্বাস্থ্যৰ বাবেও ভাল হয় তাৰোপৰি আপোনালোকে গা ধুওঁতে মাজে সময়ে সপ্তাহত এদিন দুদিনকৈ ভালকৈ নিম পাত গৰম কৰি লৈ ভালকৈ উতলাই পেলাই সেই পানী নিম পাতৰ পানীয়ে গা ধুব পাৰে গাৰ বাবেও বহুত ভাল হয় স্কিনৰ বাবেও বহুত ভাল হয় লগতে ভেজাইনেল অংশত চাফা কৰিলেও বহুতখিনি ভাল ফল পাব আৰু শেষৰটো খাদ্যলৈ যাওঁ যিটো হৈছে আমাৰ খাদ্যত ভিটামিন চিৰ বহুত প্ৰয়োজন হৈ পৰে কাৰণ ভিটামিন চিও আমাৰ ইমিউন ছিষ্টেম বুষ্ট কৰে আৰু ইনফেকশ্যনৰ এগেইনষ্টত ফাইট কৰিবলৈ সহায় কৰে ভিটামিন চিৰ বাবে আপোনালোকে নেমু টেঙা চৰবত খাব পাৰিব নেমু টেঙা চৰবত বা ৰাতিপুৱা কুহুমীয়া পানীত এচকল নেমু চেপি পেলাই ধুনীয়াকৈ ৰাতিপুৱা খালী পেটত যদি খায় তেনেহ'লে স্বাস্থ্যৰ বাবেও ভাল ডিটক্সিফিকেশ্যনো কৰে লগতে হোৱাইট ডিছাৰ্জটো বহু ক্ষেত্ৰত ঠিক কৰিবলৈ সহায় কৰিব আৰু অকল নেমু টেঙাই নহয় লগতে সকলো ধৰণৰ টেঙাজাতীয় ফল মূল যেনেকৈ ধৰি লওক মৌচম্বী হওক কমলা টেঙা হওক ষ্ট্ৰবেৰী হওক বা আমাৰ জামু ইত্যাদি হওক এইসমূহত বহুত ভৰপূৰ পৰিমাণে ভিটামিন চি পোৱা যায় আৰু সেইবাবে ফল মূলো ৰেগুলাৰ ডায়েটত থাকিব লাগে সাধাৰণতে ফল মূলৰ ক্ষেত্ৰত আমি বহুত বেছি গুৰুত্ব নিদিওঁ বা কেতিয়াবা সপ্তাহত এদিন বা দুদিনহে খাওঁ ইয়াক ৰেগুলাৰলি খাব লাগে আৰু যিখিনি উপায় ক'লোঁ সেইখিনি গোটেইখিনি ৰেগুলাৰলি কৰিলেহে আপোনালোকে ভাল ফল পাব অৱশ্যে ইয়াক দৰৱৰ জেগাত ছাবষ্টিটিউট হিচাপে ব্যৱহাৰ কৰাতকৈ ডক্টৰৰ পৰামৰ্শ লৈ ল'ব যদি কিবা ধৰণৰ গোন্ধ ওলাইছে আৰু খুব বেছি খজুৱতি হৈছে পুৰণি হৈছে তেনেহ'লে ডক্টৰ পৰামৰ্শ লৈ মেডিচিনৰ উপৰিও এইখিনি ট্ৰিটমেণ্ট ল'লে নিশ্চয় সোনকালে ভাল পাব আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিব আৰু যদি ভাবিছে যে এইটোৱে সহায় কৰিব আৰু বহু মহিলাই এইখিনি কথা খুলি পেলাই ক'বলৈ দিগদাৰ হয় ডক্টৰ এজনৰ আগত বা আন এজনৰ আগত ক'বলৈ লাজ কৰে সেইবাবে আশা কৰোঁ এই ভিডিঅ'টোৱে বহু ক্ষেত্ৰত তেওঁলোকক অকণমান হ'লেও জ্ঞান দিব ইয়াৰ বিষয়ে আৰু কি ক্ষেত্ৰত কোনটো সময়ত চিন্তিত হ'ব নালাগে আৰু কি ক্ষেত্ৰত আমি তাক কেয়াৰ ল'ব লাগে সেইখিনিও জানিবলৈ সক্ষম হ'ব যদি ভাল পাইছে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু নতুন এটা ভিডিঅ' যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ।